Good morning, children. Good morning, sir. আজি আমি A Legend of the Northland এই পাঠটোৰ যিখিনি টেক্সচুৱেল কুৱেশ্যন আছে বা লগতে কিছুমান এডিশ্যনেল কুৱেশ্যনো আছে সেই কুৱেশ্যনসমূহ আমি আলোচনা কৰিবলৈ আগবাঢ়িছোঁ। ইয়াৰ যোগেদি লক্ষ্য কৰিবা আমি যি আনচাৰখিনি কৰিম তোমালোকে হুবহু তেনেকেই যে কপি কৰিব লাগিব তেনে কোনো মানে নাই। আমি আনচাৰখিনিক এপ্ৰ'চটো চাম, কেনেধৰণে আমি এপ্ৰ'চ কৰিছোঁ। তাৰ পাছত তোমালোকে ইচ্ছা কৰিলে তোমালোকে নিজে নিজৰ মতে বনাই সজায়ো লিখিব পাৰা, নিজৰ ভাষাত আনচাৰবোৰ দিব পাৰিবা। আগবাঢ়িছোঁ। চ' আমাৰ প্ৰথম যিটো কুৱেশ্যন দিছে তাত দিছে যে হুইচ কাণ্ট্ৰি মানে কোনখন দেশৰ কথা, অৰ কাণ্ট্ৰিজ বা বহুখিনি কেইখন দেশৰ কথাও হ'ব পাৰে। ডু ইউ থিংক দ্য নৰ্থলেণ্ড, আমি যে পঢ়ি আছোঁ নৰ্থলেণ্ড বুলি যে পঢ়ি আছোঁ, নৰ্থলেণ্ড বুলি কোনখন দেশ বা কোন কেইখন দেশৰ কথা উল্লেখ কৰিব পাৰে সেই কথাটো সুধিছে। এই প্ৰশ্নটোৰ উত্তৰ দিবলৈ গ'লে আমাৰ অলপ জিঅ'গ্ৰাফিকেলি নলেজ কিছুমান লাগে। আমাৰ ধৰা এডিশ্যনেলি আমি যদি ভূগোল পঢ়োঁ তেতিয়াহ'লে আমাৰ তাত এই কথাবোৰ বেছি ধুনীয়াকৈ প্ৰকাশ পায়। বাৰু ইয়াত আমাৰ যিটো এনচাৰ লিখিছোঁ সেইটো হৈছে দ্য নৰ্থলেণ্ড ৰেফাৰ্ছ টু দ্য কোল্ড নৰ্দাৰ্ণ ৰিজনছ অফ দ্য ৱৰ্ল্ড। তাৰমানে কোল্ড যিটো ঠাণ্ডা এলেকা, ঠাণ্ডা অঞ্চল, ঠাণ্ডা আকৌ নৰ্থৰ যিটো অঞ্চল, উত্তৰ মেৰুৰ যিটো অঞ্চল সেইটো স্পেচিয়েলি নিয়াৰ দ্য নৰ্থ পল, বিশেষকৈ সেই দেশকেইখন যিখন নেকি উত্তৰ মেৰুৰ ওচৰত আছে। গতিকে উদাহৰণ হিচাপে আমি গ্ৰীণলেণ্ড ল'ব পাৰোঁ, নৰৱে' ল'ব পাৰোঁ, ছুইডেন ল'ব পাৰোঁ, ফিনলেণ্ড বা আৰ্কটিক ৰিজন। এইখিনি ঠাইৰ ভিতৰত যিকোনো এটা ঠাই হ'ব পাৰে নৰ্থলেণ্ড। নৰ্থলেণ্ড বুলি মই আগতো কৈছোঁ যে নৰ্থলেণ্ড বুলি এটা হেৰি নহয়, নৰ্থলেণ্ড বুলি কোনো দেশৰ নাম নহয়, সি নৰ্থত থকা এটা লেণ্ড, সেইকাৰণে নৰ্থলেণ্ড বুলি উল্লেখ কৰিছে। গতিকে সেইটো দেশৰ নাম হিচাপে যদি ল'বলৈ যাওঁ তেতিয়া আমাৰ সেইটো গ্ৰীণলেণ্ডো হ'ব পাৰে, নৰৱেও হ'ব পাৰে, ছুইডেন হ'ব পাৰে, ফিনলেণ্ড হ'ব পাৰে বা আৰ্কটিক অঞ্চলৰ কোনো এটা ঠাইও হ'ব পাৰে। ৱেৰ ডেইজ আৰ ভেৰি শ্বৰ্ট, লক্ষ্যণীয় কথাটো হৈছে যিটো ঠাইৰ কথা কৈছে সেই ঠাইবোৰত ডেইজ আৰ ভেৰি শ্বৰ্ট, দিনবোৰ খুব চুটি থাকে ইন উইণ্টাৰ এণ্ড ভেৰি লং ইন ছামাৰ, ছামাৰত আকৌ বৰ দীঘল থাকে। ডেট ইজ দ্য স্পেচিয়েল কোৱালিটি অফ ডেট এৰিয়া। আগবাঢ়িছোঁ 2 নম্বৰ কুৱেশ্যনটোলৈ। 2 নম্বৰ কুৱেশ্যনটোত সুধিছে যে হোৱাট ডিড ছেইণ্ট পিটাৰ আস্ক দ্য লেডি ফৰ। তাৰমানে ছেইণ্ট পিটাৰে মহিলাগৰাকীক কি বিচাৰিছিলে? সকলোৱে জানো কেক বিচাৰিছিলে। হোৱাট ৱাজ দ্য লেডিজ ৰিয়েকশ্যন, লেডিগৰাকী বা মহিলাগৰাকীৰ যিটো ৰিয়েকশ্যন সেইটো কি আছিলে? 2টা প্ৰশ্ন এটা সুধিছে। গতিকে আমাৰ আনচাৰটো এনেকুৱা হ'ব, ছেইণ্ট পিটাৰ আস্ক দ্য অল্ড লেডি ফৰ এ পিচ অফ কেক, এডোখৰ কেক বিচাৰিছিলে। দ্য লেডি বিহেভ মাইজাৰলি, মানে বৰ কৃপণভাৱে বিহেভ কৰিলে। এণ্ড কেপ্ট ডিক্ৰিজিং দ্য চাইজ অফ দ্য কেক, আৰু কেকটোৰ চাইজটো সৰু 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 কৰি গৈ থাকিলে এট লাষ্ট, আৰু শেষত কি কৰিলে? শ্বি ডিড নট গিভ হিম এনিথিং টু ইট, তেখেতক খাবলৈ একো নিদিলে অৱশেষত। সেইটো আছিলে লেডিগৰাকীৰ ৰেছপন্স। আৰু প্ৰথম যিটো প্ৰশ্ন সুধিছে কি বিচাৰিছে সেইটো হৈছে এ পিচ অফ কেক, মানে ইমানটোলৈকে প্ৰথমডোখৰ, পিছৰটোৰ প্ৰশ্নৰ উত্তৰ হ'ব। আগবাঢ়িছোঁ। 3 নম্বৰ কুৱেশ্যনটোত সুধিছে হাউ ডিড ছেইণ্ট পিটাৰ পানিছ দ্য অল্ড লেডি। এতিয়া অল্ড লেডিগৰাকীক ছেইণ্ট পিটাৰে কেনেকৈ শাস্তি দিছিলে, মানে পানিছমেণ্টটো কেনেকৈ দিছিলে? আমি সকলোৱে জানো যে এই ছেইণ্ট পিটাৰে মহিলাগৰাকীক কি কৰিছিলে? উড পিকাৰ বনাই দিছিলে। চ' আমাৰ কুৱেশ্যনৰ আনচাৰটো এনেকুৱা হ'ব যে ছেইণ্ট পিটাৰ বিকেম এংগ্ৰি এট দ্য ৱমেনছ ছেলফিছনেছ, মহিলাগৰাকীৰ স্বাৰ্থপৰতাৰ প্ৰতি বা স্বাৰ্থপৰতাই কি কৰিলে? এই কি কয় ছেইণ্ট পিটাৰক খং কৰি তুলিলে, খং হৈ গ'ল বা খং উঠালে। হি কাৰ্ছড হাৰ, মানে ছেইণ্ট পিটাৰে মহিলাগৰাকীক অভিশাপ দিলে, কাৰ্ছড কৰা মানে অভিশাপ দিলে। ছেইং শ্বি উড বি টাৰ্ণ ইনটু এ বাৰ্ড, ক'লে যে তুমি, মানে মহিলাগৰাকীক ক'লে যে ছেইণ্ট পিটাৰে মহিলাগৰাকীক এই বুলি ক'লে যে তাই চৰাইলৈ পৰিৱৰ্তন হৈ যাব। এণ্ড উড হেভ টু বিল্ড হাৰ নেষ্ট, আৰু তাই কি কৰিব? চৰাই পৰিৱৰ্তন হয় তাই নিজে নিজৰ বাঁহটো নিজে সাজি ল'ব লাগিব। এণ্ড গেট হাৰ ফুড বাই বৰিং ইনটু হাৰ্ড
ড্ৰাই উড ফৰ এভাৰ, চিৰজীৱনৰ কাৰণে তাইক খাদ্য যোগাৰ কৰিব লাগিব টান কাঠত খুটিয়াই অকণমান খাদ্য যোগাৰ কৰিব লাগিব। ইমিডিয়েটলি শ্বি টাৰ্ণ ইনটু এ উড পিকাৰ, তৎক্ষণাত তাই এগৰাকী উড পিকাৰ হৈ গ'ল। এইটোৱে আছিলে পানিছমেণ্টটো। আগবাঢ়িছোঁ। তাৰ পিছৰ কুৱেশ্যনটোত সুধিছে যে হাউ ডাজ দ্য উড পিকাৰ গেট ইটছ ফুড, যে উড পিকাৰে তাৰ খাদ্য কেনেকৈ পায়। এই কথাটো যদি চাবলৈ যাওঁ আমাৰ আগৰ প্ৰশ্নৰ আনচাৰটোতো এই আনচাৰটো সোমায়ে আছে। তোমালোকে যদি মুখস্থ কৰা আগৰটো কথাটো জানিলেও ইয়াত আমি তাৰ পৰাও ৰেফাৰেঞ্চটো ল'ব পাৰিবা। দ্য উড পিকাৰ ব'ৰ্ছ ইনটু দ্য হাৰ্ড ড্ৰাই উড, মানে উড পিকাৰে খুটি পেলাই হাৰ্ড ড্ৰাই উড মানে কাঠত কঠোৰ, হাৰ্ড মানে টান আৰু শুকান কাঠত খুটে অফ দ্য ট্ৰিজ গছটো উইথ ইটছ বিক, তাৰ উঠেৰে, এণ্ড ফাইণ্ডছ ইনচেক্ট টু ইট, তাতে খুটি তাৰপৰা ইনচেক্ট মানে যিটো নেকি কীট পতংগ পায়। চ' তেনেকৈ উড পিকাৰে খাদ্য পায়। আগবাঢ়িছোঁ টু দ্য নেক্সট কুৱেশ্যন। সেইটো সুধিছে যে ডু ইউ থিংক দ্য অল্ড লেডি উড হেভ বিন so ungenerous if she had known who Saint Peter really was? What would she have done then? এইটো এটা আমাৰ খুব এটা গুৰুত্বপূৰ্ণ কুৱেশ্যন। আমাৰ আজিকালি যি ধৰণে প্ৰশ্নবোৰ আহিবলৈ ধৰিছে তাত এনেকুৱা ধৰণৰ কুৱেশ্যনৰ গুৰুত্বটো বেছি। ইয়াত কি কৰিছে, এই কথাটো সুধিছে যে আনজেনাৰাছ মানে মহিলাগৰাকী জেনাৰাছ মানে নিৰ্দয়ী আছিলে, দয়া নাছিলে ছেইণ্ট পিটাৰৰ প্ৰতি। কিন্তু কথাটো এনেকৈ সুধিছে যদি মহিলাগৰাকীয়ে জানিলেহেঁতেন যে এই মানুহজন, যিজন মানুহে তেখেতৰ ইয়াত খাদ্য বিচাৰি আহিছে, সেই মানুহজন যদি ছেইণ্ট পিটাৰ হয় বুলি যদি জানিলেহেঁতেন, যে ইমান মহান ব্যক্তি এজন তেখেতৰ ঘৰলৈ আহিছে, তেখেতেতো সেইজনৰ পৰিচয় নাজানিছিলে, যদি সঁচাকৈ জানিলেহেঁতেন যে সেইজন ছেইণ্ট পিটাৰ হয়, সেইজন গোটেই বিশ্ববিখ্যাত এজন ছেইণ্ট পিটাৰ হয়, তেওঁ ইয়াত যদি আহিছে তেতিয়া কি তেনেকৈ বিহেভ কৰিলেহেঁতেন নেকি সুধিছে। যদি জনাহেঁতেন তেতিয়া কি সঁচাকৈ তাক কেক নিদিয়াকৈ থাকিলেহেঁতেন নেকি, তেতিয়া কি কৰিলেহেঁতেন। হোৱাট উড শ্বি হেভ ডান নাও, কি কৰিলেহেঁতেন তেতিয়া। চ' আমাৰ এনচাৰটো হৈছে ইফ শ্বি হেড ন'ন ডেট, যদি তাই সঁচাকৈ কথাটো জানিলেহেঁতেন ডেট ছেইণ্ট পিটাৰ ৱাজ এ হলি ছেইণ্ট, যে ছেইণ্ট পিটাৰ এজন হৈছে মানে ধৰ্মাত্মা পুৰুষ, তাৰমানে এজন হলি মানুহ, এজন পবিত্ৰ মানুহ, সেই বুলি যদি ৰিয়েলি জানিলেহেঁতেন শ্বি উড হেভ ডেফিনেটলি এক্টেড ডিফাৰেণ্টলি, নিশ্চিতভাৱে তাই কিন্তু বেলেগ ধৰণে আচৰণ কৰিলেহেঁতেন। তাৰমানে তাই তেতিয়া এনেকুৱা ধৰণৰ বিহেভ নকৰিলেহেঁতেন, তাই তেতিয়া খুব সেৱা শুশ্ৰূষা কৰিলেহেঁতেন ডেফিনেটলি। আউট অফ দ্য ৰেচপেক্ট, সন্মান জনাই বা ফিয়াৰ বা ভয় খাই, শ্বি মাইট হেভ গিভেন হিম ফুড, খাদ্য দিলেহেঁতেন হয়তো সন্মানাৰ্থত, কাৰণ ছেইণ্ট পিটাৰ যিজন ইমান মহান ব্যক্তিক সন্মান জনাই তেওঁ কেকটো দিলেহেঁতেন, বা ভয়ো খায়ো কেকটো দিলেহেঁতেন, হয়তো যদি তাক নিদিওঁ তাৰ এতিয়া ছেইণ্ট পিটাৰে ইয়াক আকৌ কিবা অভিশাপ দি দিব কিবা কৰিব, তেনেকুৱা ভয়তো হয়তো কেক কিন্তু ডেফিনেটলি দিলেহেঁতেন। বাট দ্য ষ্টৰি এমফেচাইজ, কিন্তু কথাটো হৈছে যে ষ্টৰিটোৱে কি গুৰুত্ব দিছে, ট্ৰু জেনাৰচিটি, কিন্তু আমাক এই ষ্টৰিটোৱে বুজায় যে আমাৰ প্ৰকৃতাৰ্থতে আমাৰ দয়াশীলতাটো লাগে। আমি যদি কাৰোবাক বিহেভ কৰোঁ, কাৰোবাক যদি আমি কিবা দিব বিচাৰোঁ, তেতিয়াহ'লে তাৰ পৰিচয় পাইহে দিবলগীয়া তেনেকুৱা হ'ব নালাগে। তাৰমানে আমাৰ ধৰা হাতত চকলেট এটা আছে, আমি যদি দেখোঁ যে সেই চকলেটটো কোনোবা এজন মানে ডাঙৰ ঘৰৰ সন্তান এটা আগবাঢ়ি আহিছে, চকলেটটো আমি ইজিলি দি দিওঁ, কিন্তু ভিখাৰী এটা আহিলে সেই চকলেটটো আমি পকেটত ভৰাই থৈ দিওঁ, সেইটো নিদিওঁ, সেইটো নিজে খাম। সেইটো হৈছে আমাৰ এটিটিউড। এই লেচনটোৰ যোগে আমি তেনেকুৱা ধৰণৰ লেচনে দেখাইছে। যদি খুব ধনী ঘৰৰ ল'ৰা ছোৱালী হ'লে তেতিয়া আমাৰ চকলেটটো আৰামছে দি দিলেহেঁতেন, কিন্তু ভিখাৰী এজন আহি আছে, একদম দুখীয়া ঘৰৰ কোনোবা এটা আহিছে, খাব পোৱা নাই, কিন্তু তথাপি তাক নিদিয়ে। চ' এনেকুৱা ধৰণৰ এটিটিউডটো যাতে নাথাকে সেইটোৱে আমাক এই লেচনটোৱে দেখায়। এণ্ড শ্বুড কাম ফ্ৰম দ্য হাৰ্ট, আৰু জেনাৰচিটি, দয়াশীলতাটো মানুহৰ মাজত থাকে, আৰু সেইটো থাকিলে আমাৰ মনৰ পৰা আহিব লাগে। আজিকালি যিটো দয়াশীলতা সেইটো এটা হৈছে মানে মানুহ দেখুৱাই, তাৰমানে আজিকালি কি কৰিব, আমাৰ ছ'চিয়েল মিডিয়া হওক বা আমাৰ বিভিন্ন ধৰণৰ ভিডিঅ' চিডিঅ' হওক, য'ত আমি দেখা পাওঁ দয়াশীলতাটো দেখা পাওঁ, কিন্তু দয়াশীলতাটো তেওঁলোকে দয়াশীলতা নহয়, স্বাৰ্থপৰতাটোহে দেখায়গৈ,
তাৰমানে ভিখাৰী এজনক খাবলৈ দিয়ে 5 টকা বা 10 টকা, আকৌ এইফালে ভিডিঅ' শ্বুট কৰাই পেলাই ভিখাৰীজনক আকৌ তাক হেৰিও জনাব লাগে, থেংক ইউ জনাব লাগিব, সেইটোকো ভিখাৰীজনৰ পৰা ভালকৈ শ্বুট কৰি 5 টকা এটা দিব। গতিকে সেইটো আকৌ সি পষ্ট কৰি পিনে সি মানুহৰ পৰা ক্ৰেডিট ল'ব বিচাৰে 5 টকা এটা দি পিনে। আজিৰ দুনিয়াখন এনেকুৱা ধৰণৰ হৈ গ'ল। তাৰমানে সেইটো দয়াশীলতা নহয়। কিন্তু কাৰোবাৰ এটাক দেখিবা যে দুখীয়া ঘৰৰ মানুহ এটা সি 5,000 টকা এটা দিছে, গতিকে 5,000 টকা দিছে, সি আকৌ সেইটোক এটা কণ্টেণ্ট ক্ৰিয়েট কৰিব, এটা ভিডিঅ' বনাব, ইমান জাক জমক কৰি বনাব যাতে মানে সি 5,000 টকা দি 5 লাখ টকা সি ইনকাম কৰিব পাৰে। দুখীয়া যে এজন চব্জি বেপাৰীৰ পৰা কি কৰিব, গোটেই চব্জিখিনি কিনি ল'ব। সেইটো এটা ট্ৰেণ্ড চলি আছে। সি পাচলি বিক্ৰী কৰে, আজিৰ দিনটোত সি যেনিবা সি 2,000 টকাৰ পাচলি লৈ বহে, গতিকে 2,000 টকা কি ডাঙৰ কথা আছে ধনী মানুহৰ কাৰণে। 2,000 টকা গোটেইখিনি কিনি ল'ব। কিনি লৈ মানুহজনে যি ছেটিছফেকশ্যনটো এদিনৰ কাৰণে দেখালে, সেইটোকে আকৌ তেওঁলোকে একদম লাইভ টেলিকাষ্ট কৰি দেখায়, এইজন মানুহ বহুত সুখী হৈছে, মই এনেকৈ কৰিছোঁ, মই এনেকৈ। এইবোৰ আচলতে নিন্দনীয় কথা। সেইটোৱে লেচনটোৱে দেখাব বিচাৰিছে। কিন্তু সেইজন মানুহে এইটো কণ্টেণ্ট ক্ৰিয়েট কৰিবলৈ এইটো কৰিলে, কিন্তু ওচৰতে ভিখাৰী এজনে খাবলৈ পোৱা নাই, তাক 10 টকা এটা দি দিওঁ, সেইটো দিব নোৱাৰিলে, কাৰণ সি তাত ভিডিঅ'টো কৰিবও নাপালে। ভিডিঅ' কৰিব পাৰিলেহে কৰিব, কাৰণ মানুহক দেখাব লাগে। আজিকালি তেনেকুৱা ধৰণৰ হৈছে, কাৰোবাক এটা 10 টকা দান যদি কৰিছে, ভিক্ষা কৰিছে, সি আকৌ চেলফি মাৰি ল'ব। 10 টকাটো ঠিক দিয়া অৱস্থাতে চেলফিটো মাৰিব, তই হাতেৰে ল'ব, সেইটো চেলফি মাৰি আকৌ সেইটো ষ্টেটাছত দেখায়। গতিকে খুব বেয়া লাগে দেখি পেলাই সেইবোৰ অৱস্থা। এই লেচনটোৰ মাধ্যমত সেইবোৰ দেখাব বিচাৰিছে, য'ত নেকি আমাৰ যিটো ট্ৰু জেনেৰচিটি সেইটো মনৰ পৰা আহিব লাগে, দয়াশীলতা আমাৰ মনৰ মাজত থাকিব লাগে। আৰু সেইটো আমি দেখুৱাবলৈ নহয়, বা সেইটো আমি ভয়ৰ কাৰণে কৰিব লাগে সেইটো নহয়, বা সন্মান দেখুৱাই আমাৰ দয়াশীলতা দেখুৱাটো নাই। প্ৰকৃতাৰ্থত দয়াশীলতাটো তোমাৰ মনত থাকিব লাগে। যে কবিতাটোৰ মূল উদ্দেশ্যটো হৈছে সেইটোৱে, নট আউট অফ ৰিকগনাইজেশ্যন অৰ ফিয়াৰ। সেইটোৱে কৈছে যে আমি যে দয়াশীলতাটো যে কিবা স্বীকৃতি পাবলৈ বা ভয় খোৱাৰ ফলত কৰিব নালাগে। আমি কিছুমান ভয় বুলি ক'বলৈ গ'লে কিছুমান ক্ষেত্ৰত এনেকুৱা হয়গৈ, পূজা চূজা কিছুমান ক্ষেত্ৰত আমি সেইবোৰ ক্ষেত্ৰত ভয়তহে সেইটো পূজা কৰিবলৈ যাওঁ, ভয়ৰ পূজা নহয়গৈ। কোনোবা এটা ঠাইত যে ইয়াক যদি দেখিছোঁ, ইয়াক যদি মই 5 টকা এটা দি নাহোঁ, ই মোক অভিশাপ দিব, সেইটো ভয়তহে তাক দি থোৱা হয়। গতিকে সেইবোৰ আমাৰ মূল্যৰ কোনো ধৰণৰ মূল্য নাই। গতিকে আমাৰ ছ'চিয়েল ভেলুটো আমাৰ প্ৰয়োজন। আজিৰ তাৰিখত আমাৰ ছ'চিয়েল ভেলুটো আমাৰ মনৰ ভিতৰৰ পৰা আহিব লাগিব। আমি যাতে সমাজত তেনেকুৱা এজন মানুহ ৰূপান্তৰ হৈ নুঠো, ভৱিষ্যতে আমাৰ যিটো হয় সেইটো ৰিয়েল হ'ব লাগে। আমি যদি সঁচাকেই যদি দয়াশীলতা, তেতিয়া দয়া নাইতো আকৌ সেই বাহিৰা এটা দেখাবলৈ কাৰণে ফটো কেমেৰা কৰিছে বুলি দেখুৱাৰ লগে লগে গম পাই আকৌ আমাৰ ভইচটো চেঞ্জ হৈ যোৱাৰ কোনো মানে নাই। গতিকে আগবাঢ়িছোঁ পিছৰ কুৱেশ্যনটোলৈ। পিছৰ কুৱেশ্যনটো সুধিছে, হোৱাট ইজ দ্য মৰেল অফ দ্য ষ্টৰী? সেইটোকে ইয়াত আকৌ এই কথাটো সুধিলে যে যিটো আমি আলোচনা কৰি আছিলোঁ সেই কথাটোকে ক'লে যে মৰেল অফ দ্য ষ্টৰী কি? তাৰমানে এই যে ষ্টৰীটো আমি পঢ়িছোঁ, এই ষ্টৰীটোৰ এটা নীতিশিক্ষা আছে। নীতিশিক্ষা মানেই মৰেল। গতিকে সেই মৰেলটো কি, নীতিশিক্ষাটো কি? কি নীতিশিক্ষা পাওঁ? যে সেইটো হৈছে টিচেছ আছ দ্য ভেলিউজ অফ জেনেৰচিটি, মানে দয়াশীলতাৰ মূল্যবোধটো শিকায়। আৰু কি শিকায়? কাইণ্ডনেছ, জেনেৰচিটি আৰু কাইণ্ডনেছ দুয়োটা আমি অসমীয়াত ক'বলৈ গ'লে একেটাই বুজায়, দয়াশীলতা। এণ্ড চেলফিছনেছ, আৰু স্বাৰ্থপৰতা। মানুহ এনেই দেখিবা খুব স্বাৰ্থপৰ নিজস্ব কাৰণে। চাবা সেই মহিলাগৰাকীয়ে যেতিয়া নিজে কেকটো খায় তেতিয়া তাই কেকটো সৰু কেক এটা খোৱাৰ নিচিনা লাগে, আনক দিবলৈ যাওঁতে বহুত ডাঙৰ লাগে। একেটাই বস্তু এপ্ৰ'চটো বেলেগ ধৰণৰ হৈ পৰিলে। গতিকে সেই ধৰণৰ থাকিব নালাগে। গ্ৰীড এণ্ড চেলফিছনেছ, যিটো লোভ, মানুহৰ লোভ যিটো আছে, আৰু স্বাৰ্থপৰতা আল্টিমেটলি লিড টু পানিছমেণ্ট। আল্টিমেটলি সেইবোৰে আমাক শাস্তি দিয়ে। আমাৰ লোভ যিমান বেছি থাকিব, সেই লোভৰ ফলত আমাৰ কোনো কোনো উন্নতি নহয়। লোভে আমাক মানে বিপদত পেলাব সদায়। জীৱনত যিমানে তুমি লোভ কৰিবা, যিমানে তুমি স্বাৰ্থপৰ হ'বা, দেখিবা সিমানে তুমি কষ্ট পাবা জীৱনত। আৰু যিমান নিস্বাৰ্থপৰ হ'বা সিমানে তুমি সুখী থাকিবা। যিমানে লোভ নাথাকিব তোমাৰ সিমানেই মানে নিস্বাৰ্থভাৱে থাকিব পাৰিবা, সুখী থাকিব পাৰিবা। আজি বিয়া এটাত যদি গৈছা, আজি তোমাক খাবলৈ, তোমাৰ ওচৰত যদি খাবলৈ মানুহজনক বহুত ভালকৈ খাবলৈ দিলে, লগতে তুমি বহিছা, তোমাক কিন্তু খাবলৈ একো নিদিলে, গতিকে তোমাৰ মনত দুখ লাগিব। কেলৈ দুখ লাগিব? কাৰণ তোমাৰ হেৰি আছে, লোভ আছে।
যদি তোমাৰ লোভ নথকা মোৰ তুমিতো ভালে পালে মইতো ইমান লোভ নকৰে মই অকণমান খালে মোৰ হৈয়ে যায় সেইটো খোৱাক ভালে সি খাব পৰা নাই সি খাওক মোৰ একো দৰকাৰ নাই গতিকে সেই তেনেকুৱা ভাৱধাৰা আহিলে তুমি সুখী হৈ থাকিলা চ' প্ৰত্যেক ক্ষেত্ৰতে জীৱনৰ প্ৰত্যেক ক্ষেত্ৰতে সেই বস্তুটো তোমালোকে উপলব্ধি কৰিবই পাৰিবা যে মই যেতিয়া লোভ কৰিম তেতিয়া যাম কিন্তু লোভৰ ফলত কিন্তু মই কষ্ট হৈ পাম আৰু যেতিয়া মই নিজে খুব স্বাৰ্থপৰ হৈ থাকিম তেতিয়া কিন্তু মই কষ্ট পাম বা নিস্বাৰ্থপৰ হৈ যাবা যিটো বস্তু তোমাৰ প্ৰাপ্য তুমি সেই বস্তুটো আনক দি দিলা নিস্বাৰ্থভাৱে সেইটো বেছি ভাল আজি তুমি চকলেট এটা তুমি খাব লৈছা তাতে তোমাৰ ভাইটি আহি দে বুলি কৈছে সি নিজৰটো খায়ো আকৌ তোমাৰটো দে কৈছে তাক দি দিলে তুমি মনত যিটো শান্তি পাবা সেই শান্তিটো তুমি যদি তাক গালি পাৰি নিজে খাই লোৱা কিন্তু তুমি সেই শান্তিটো কেতিয়াও নোপোৱা তাক দি দিলে সি যিমান আনন্দিত হ'ব সি ফূৰ্তি হ'ব সেই ফূৰ্তিটো দেখি তোমাৰ মনত আনন্দ আহিব কিন্তু তুমি স্বাৰ্থপৰতা ৰাখি তুমি খাই পেলাই তাক কন্দালা সেইটোৱে কিন্তু তুমি আনন্দ নোপোৱা অলপ দেৰি কাৰণে ভাল লাগিব আৰু মুখটোৱে সোৱাদটো পাবা কিন্তু সেইটো নিস্বাৰ্থ নহ'লগৈ আৰু নিস্বাৰ্থ নোহোৱাৰ কাৰণে কষ্টটো তুমিয়ে পাবা আনন্দ নোপোৱা গতিকে সেইটোৱে শিক্ষা ইয়াত আমাক দিয়ে আৰু চাফাৰিংটো দিয়ে আৰু আমাৰ পানিছমেণ্টটো দিয়ে গতিকে সেইটো হৈছে মৰেল অফ দ্য ষ্টৰী তাৰপিছত আমাক সুধিছে যে 7 নম্বৰটো সুধিছে হোৱাট ইজ এ লেজেণ্ড আখ্যান বুলি যিটো আমি অসমীয়াত কওঁ আখ্যাননো কি প্ৰথম প্ৰশ্নটো সেইটো সুধিছে হোৱাট ইজ এ লেজেণ্ড এইটো আমি গোটেই কবিতাটোৰ নামতে পাইছোঁ যে লেজেণ্ড বুলি পাইছোঁ গতিকে লেজেণ্ডনো কি দ্বিতীয় কথা হোৱাই ইজ দিছ পয়েম কল এ লেজেণ্ড এই কবিতাটোক কিয় লেজেণ্ড বুলি কোৱা হয় গতিকে যেনেকৈ বেলাড বুলি কোৱাটো খুব এটা গুৰুত্বপূৰ্ণ কথা আছিলে ইয়াত কিন্তু সেই কথাটো এটা গুৰুত্বপূৰ্ণ কথা যে লেজেণ্ড বুলিলে কি বুজা যায় যে লেজেণ্ড ষ্টৰী ফ্ৰম এনচিয়েণ্ট টাইমছ পুৰণি দিনৰ যিবোৰ কাহিনী সেইবোৰক লেজেণ্ড বুলি কয় এবাউট পিপুল এণ্ড ইভেণ্ট যিকোনো ঘটনা বা মানুহৰ বিষয়ে যিকোনো পুৰণি দিনৰ ঘটনাবোৰ বহুত পুৰণি যিবোৰ কাহিনী ঘটনা গল্প সেইবোৰক আমি লেজেণ্ড বুলি কওঁ ইট ইজ কল্ড এ লেজেণ্ড এইটো লেজেণ্ড বুলি কয় বিকজ ইট ইজ এন অল্ড ষ্টৰী passes down generation কাৰণ এইটো এটা বহুত পুৰণা এটা ষ্টৰী জেনেৰেশ্যন ৱাইজ পাছ হৈ আছে মানে এজন জেনেৰেশ্যনে আন এজন জেনেৰেশ্যনক কৈ মুখেৰে কৈ মানে গল্পটো পাৰ হৈ গৈছে তাৰমানে গল্পটো এনেকুৱা ধৰণৰ আজি মানে কোনোবা এজন কৈছে তেতিয়া কয় যে মোৰ ককাই এটা মোক গল্প কৈছিলে যে এনেকুৱা গল্পটো তেওঁৰ ককাই কওঁতে আকৌ তেওঁ তেতিয়া সেই সময়তো কয় যে মোৰ ককাই কথা এটা গল্প এটা শুনিছিলোঁ এনেকুৱা আকৌ তেওঁৰ ককায়ে কয় যে মই আমুক জেগাত গৈছিলোঁ তেতিয়া আমুক জেগাত এজন মানুহে মোক এনেকুৱা গল্প কৈছিল তো সেইজনে আকৌ অন্য এজনৰ পৰা শুনিছিলে মুখে বিয়পি আহে তাৰমানে বহুত পুৰণি গল্পবোৰ তেনেকুৱা ধৰণৰ সেইবোৰ হৈছে লেজেণ্ড বুলি কয় এইটো কাৰণ এইটোতো পাছ হৈ আহিছে ইয়াত আমাৰ কবিতাটোতে কৈছে যে সেইটো মুখেৰে এজনৰ পৰা এজনলৈ আগবাঢ়ি গৈ আছে দ্য নৰ্থলেণ্ড তাৰমানে নৰ্থলেণ্ডৰ কথা এটা আছে এক্সপ্লেইনিং হাউ উড পিকাৰ বাৰ্ড কেম টু বি তাৰমানে এইটোৱে ব্যাখ্যা কৰে যে উড পিকাৰ চৰাইটোনো কেনেকৈনো পৃথিৱীত আহি পাৰিলে তাৰ অস্তিত্বনো কেনেকৈ উড পিকাৰ কেনেকৈ আহিলে পৃথিৱীত উড পিকাৰৰ জন্ম কেনেকৈ হ'ল সেইটোৱে ব্যাখ্যা কৰে অৱশ্যে কথাটো এইটো চাইণ্টিফিকলি কোনো কাৰেক্ট নহয় সেইকাৰণে কবিয়ে নিজেই কৈ দিছে যে তোমালোকে মই বিশ্বাস নকৰোঁ এইটো সঁচা বুলি কাহিনী হয় কিন্তু মই এইটো সঁচা বুলি বিশ্বাস নকৰোঁ কিন্তু যদি তোমালোকে পঢ়া কবিতাটোত কৈছিলে যে যদি তোমালোকে পঢ়া তেতিয়া তুমি শিক্ষা এটা পাবা গতিকে আল্টিমেটলি আগৰ দিনৰ কাহিনীবোৰৰ মূল উদ্দেশ্য সেইটোৱে আছিলে শিক্ষা দিয়া তাৰমানে এইটো গল্পটো কৈ দিয়াৰ লগে লগে মানুহে শিক্ষা পায় যে মই স্বাৰ্থপৰতা হ'ব নালাগে মই স্বাৰ্থপৰতা কৰিলে কিন্তু মই পানিছমেণ্ট পাম যদি মই নিস্বাৰ্থ থাকোঁ তেতিয়া ৰিৱাৰ্ড পাম আৰু স্বাৰ্থপৰতা ক'লে আৰু লোভ কৰিলে কিন্তু মোৰ নিজৰে পাপ হ'ব বা মোৰ নিজৰ লোভে পাপ হ'ব বা মোৰ ক্ষতি হ'ব সেই কথাটো শিকায় তাৰমানে কাহিনী যোগে শিকিলে আমি শিকিবলৈ সেই কথাটো আমাৰ মনত থাকে গোটেই জীৱন আমাৰ মনত থাকে গতিকে সেইটোৱে হৈছে লেজেণ্ড যাক কয় আৰু লেজেণ্ড কিয়নো কয় কাৰণ এইটো এটা আমাৰ হয় অল্ড ষ্টৰী বহুত অল্ড ষ্টৰী আৰু সেইটো passes down generation wise মানে এটা জেনেৰেশ্যনৰ পৰা আন এটা জেনেৰেশ্যনলৈ মুখেৰে ব্যাখ্যা হৈ পাৰ হৈ গৈ আছে আৰু সেইটো কাহিনীটো কিহৰ যে উড পিকাৰনো কেনেকৈ জন্ম ল'লে পৃথিৱীত উড পিকাৰ কেনেকৈ আহিলে সেইটো বুজায় আগবাঢ়িছোঁ নেক্সট কুৱেশ্যনলৈ ইয়াত কৈছে হোৱাট হেপেন টু দ্য কেক এভৰি টাইম হুৱেন দ্য লেডি ট্ৰাইড টু বেক ইট যে প্ৰত্যেকবাৰ যেতিয়া মহিলাগৰাকীয়ে যেতিয়া কেকটো বেক কৰিব যায় তেতিয়া সেই কেকটো কি হয়গৈ
তে আনচাৰটো হৈছে দ্য অল্ড লেডি ট্ৰাইড এগেইন এণ্ড এগেইন টু বেক 2 স্মল কেক বাৰে বাৰে ট্ৰাই কৰি আছে 2 স্মল কেক একেবাৰে সৰু কেক এটা বনাব কাৰণে ফৰ চেইণ্ট পিটাৰ কাৰণে একেবাৰে সৰু কেক বনাব বিচাৰে বাট দ্য চাইজ অফ দ্য কেক অলৱেজ এপিয়াৰ টু বি টু হাৰ বিগাৰ আৰু তাইৰ কাৰণে কিন্তু কেকৰ চাইজটো প্ৰত্যেকটা সময়তে ডাঙৰ যেন লাগে এণ্ড দ্য লেডি ৱাজ আনএবল টু গিভ দিছ কেক টু দ্য চেইণ্ট সেই চেইণ্টজনক সেই কেকটো দিব পৰা নাছিলে তাৰমানে সেইটোৱে কৈ দিছে যিমানবাৰ বনাই কি হয়গৈ কেকটো যিমানে সৰুকৈ যিমানবাৰ বনায় সিমানে তাক ডাঙৰ হোৱা যেন ভাৱ এটা হয় দেট ইজ দ্য আনচাৰ অফ দিছ কুৱেশ্যন গতিকে আমাৰ কুৱেশ্যন ইমানতে আছে নে আৰু এটা আছে চ' সেইটো হ'ল 9 নম্বৰ কুৱেশ্যনটো হৈছে হোৱাট হেপন টু দ্য অল্ড লেডি এতিয়া অল্ড লেডিগৰাকী কি হ'ল ৱেন চেইণ্ট পিটাৰ কাৰ্ছ হাৰ যেতিয়া চেইণ্ট পিটাৰে মানে তাইক মহিলাগৰাকীক যেতিয়া অভিশাপ দিয়ে তেতিয়া মহিলাগৰাকী কি হ'ল বুলি কৈছে ৱেন চেইণ্ট পিটাৰ কাৰ্ছ দ্য লেডি যেতিয়া মহিলাগৰাকীক অভিশাপ দিয়ে শ্বি টাৰ্ণ ইনটু এ বাৰ্ড তাই চৰাই এটালৈ ৰূপান্তৰ হৈ যায় শ্বি ফ্লিউ থ্ৰু দ্য চিমনি তাই চিমনি দি পিনে উৰি যায় হা ফাইনেলি শ্বি বিকেম এ উড পিকাৰ আৰু অৱশেষত তাই এটা উড পিকাৰ হৈ উঠে মানে কাঠৰ ৰোকা হৈ ওলাই আহে মানে চিমনিৰ ভিতৰৰ ফালেদি মানুহটো সোমাই গ'ল উৰি সোমাই গ'ল ওপৰেদি ওলাওঁতে এটা উড পিকাৰ হৈ ওলাই আহিলে শ্বি ৱ'ৰ এ ৰেড কেপ তাৰমানে তাৰ মানে যিটো সেন্দুৰ লোৱা হেতাৰ নিচিনা যিটো স্কাৰলেটৰ চিন এটা আছে কপালত সেই চিনটো আছিলে সেইটোকে কয় ৱ'ৰ এ ৰেড কেপ এণ্ড হাৰ বডি ৱাজ ব্লেক তাৰ গোটেই শৰীৰটো ক'লা হৈ গৈছিলে বিচাইডছ তাৰোপৰি শ্বি ৱাজ বাউণ্ড টু লিভ ইন দ্য ফৰেষ্ট উইথ স্কেণ্টি ফুড আৰু তাইক বাধ্য কৰা হৈ গ'ল সি ফৰেষ্টতে থাকিব হাবিৰ মাজতে থাকিব আৰু খুটি থাকিব তাৰমানে অকণমান খাদ্যৰ কাৰণে হাবিৰ মাজতে ঘৰ নাই হাবিৰ মাজতে থাকিব লাগিব ঠাণ্ডা গৰম কথা নাই আৰু গোটেই জীৱন খাদ্যৰ কাৰণে সি যে ইমান সৰু বনাই আছিলে সেইটো কাৰণে সেই সৰু এটা বস্তুৰ কাৰণে সি বহুত পৰিশ্ৰম কৰিব লাগিব সি যোগ্য নহয় মানে মানুহৰ মাজত ইমান আৰামত থাকিব পৰা গতিকে সেইটো হৈছে তাৰ পানিছমেণ্ট চ' আজিলৈ আমি ইয়াতে সামৰিছোঁ আমাৰ এইকেইটা প্ৰশ্ন আমি আলোচনা কৰিলোঁ ইয়াৰ পিছত আমাৰ MCQ আছে আমি সেই MCQখিনিও আলোচনা কৰিম ইয়াতে আমি আজিৰ ভিডিঅ'টো সামৰিছোঁ থেংক ইউ ফৰ ৱাচিং